you? Hello students, how are you? My Farid Ahmed RG study point loi সকলো স্টুডেন্টকে আকৌ স্বাগতম জনালো আজি মই আৰম্ভ কৰিব লৈছো নতুন এটি ভিডিও ক্লাস 10 ৰ অনুশীলনী 8.2 ৰ একৰ 6 নম্বৰ অংকটো মই আজি কৰিবলৈ লৈছো ইয়াৰ আগৰ ভিডিওসমূহত একৰ পৰা পাছলৈকে ভিডিওসমূহ দিয়া আছে যদি কোনোবাই চোৱা নাই তেতিয়া হলে তাৰ পৰা চাই লবা আজি বলা একৰ 6 নম্বৰটো আমি চাও তো একৰ 6 নম্বৰ প্ৰশ্নটো মই লিখি লৈছো তোমালোকে বহি দেখিব পাৰিছা 6 নম্বৰটো আছে cosec 30 ডিগ্ৰী প্লাস cosec 60 ডিগ্ৰী প্লাস cosec 90 ডিগ্ৰী ডিভাইডেড বাই sec 0 ডিগ্ৰী প্লাস sec 30 ডিগ্ৰী প্লাস sec 60 ডিগ্ৰী গতিকে আমি আগৰ ভিডিওসমূহৰ নিচিনা এই প্ৰশ্নটো কি কৰিম মানখিনি বহুৱাই দিব লাগিব cosec 30 মান বা cosec 60 মান cosec 90 এই গুটেখিনি মান আমি বহুৱাই তাৰ পিছত আমি অংকটো কৰিব লাগিব গতিকে এই মানসমূহ এটা চাৰ্ট আছে চাৰ্টটো তোমালোকৰ হয়তো আছে গতিকে এই চাৰ্টটো তোমালোকে মই আজি দেখুৱাই দিছো এইটো চোৱা তোমালোকৰ কিতাপত পেজ নম্বৰ 226 ত চাৰ্টটো আছে 8.1 তাৰিখে 8.1 ইয়াত চোৱা ধুনিয়াকৈ চাৰ্টটো দিয়া আছে এই চাৰ্টটো তোমালোকে চাই লবা আৰু যদি চাৰ্টটো নাই স্ক্ৰিনশ্বট মাৰি ল'ব পাৰা গতিকে চাৰ্টটো চোৱা আমি cosec আৰু secৰ মান পাম ইয়াত গুটেখিনি দিয়া আছে 30 ডিগ্ৰী মান দিয়া আছে 60 ডিগ্ৰী মান দিয়া আছে গতিকে চাৰ্টৰ পৰা আমি অংকত মানখিনি বহুৱাব লাগিব তো বলা মই মানখিনি বহুৱাই লওঁ ইয়া দিছো প্ৰথমে চোৱা কি আছে cosec 30 ডিগ্ৰী গতিকে cosec 30 ডিগ্ৰী মানটো হ'ব কি 2 cosec 30 ডিগ্ৰী মানটো হ'ব কি 2 তো মই 2 বহাই দিম একে ধৰণে cosec 60 ডিগ্ৰী cosec 60 হ'ব মানটো হ'ব কিমান 2 ডিভাইডেড বাই √3 তাৰ পিছৰ পৰা আমি cosec 90 ডিগ্ৰী cosec 90 ডিগ্ৰী মান হ'ব 1 ঠিক আছে তোমালোকে আকৌ চাই ল'ব পাৰা চোৱা cosec 30 ডিগ্ৰী মান 2 cosec 60 ডিগ্ৰী মান 2 by √3 আৰু cosec 90 ডিগ্ৰী মানটো হ'ব 1 একে ধৰণে secৰ মানখিনি আমি ইয়াৰ পৰা চাই বহুৱাই ল'ব লাগিব এতিয়া আমি secৰ মানখিনি বহাম প্ৰথমে বহাব লাগিব sec 0 ডিগ্ৰী গতিকে sec 0 ডিগ্ৰীৰ মানটো হ'ব 1 sec 30 ডিগ্ৰীৰ মানটো হ'ব 2 divided by √3 আৰু sec 60 ডিগ্ৰীৰ মানটো হ'ব 2 ঠিক আছে মান বহুৱা হ'ল এতিয়া আমি এইখিনি সমাধান কৰিম কেনেকৈ কৰিম চাবা প্ৰথমে চোৱাচোন 2 + 2 divided by √3 ইয়াত প্লাস থাকি গ'ল +1 আছে গতিকে আমি কি কৰিব পাৰো যেহেতু প্লাস চিন আছে গতিকে আমি প্লাস কৰিব লাগিব কিন্তু এটো হৈ আছে কি ভগ্নাংক হৈ আছে অৰ্থাৎ আমি কি কৰিব লাগিব তুমি প্ৰথমতে এটা কাম কৰি লব পাৰা এই 1 আৰু 2 ঠিক আছে 1 2 1 + 2 3 কৰি লব পাৰা 3 + 2 by √3 আছে একে ধৰণে ইয়াতো 1 + 2 আছে গতিকে ইয়াতো কি হৈ যাব 3 হৈ যাব 3 + 2 divided by √3 গতিকে ইয়াত এতিয়া চোৱা কি কৰিবা এতিয়া লহাগু ল'ব লাগিব যেহেতু এটা ভগ্নাংক হৈ আছে গতিকে লহাগু যদি লও কেনেকৈ লম চোৱা এই 3 তলত 1 আছে আকৌ 2 তলত √3 আছে গতিকে 1 আৰু √3 লহাগু সদায় কি হ'ব √3 হ'ব সদায় মনত ৰাখিবা যদি তলৰ সংখ্যাখিনি এটা 1 থাকে আৰু এটা বেলেগ এটা সংখ্যা থাকে সদায় সেই সংখ্যাটোৱে আহিব ইয়াৰ লহাগু গতিকে √3 টো আহি গ'ল লহাগু তাৰ পিছত এই যে 3 টো আমি ডাইৰেক্ট পাতিব নোৱাৰো কি কৰিব লাগিব এই যে √3 পাইছো এই √3 লগত আমি এটো পূৰণ কৰিম মানে একে √3 বাৰ যায় অৰ্থাৎ √3 এ যদি 3 পূৰণ বা তোমালোকে আৰু এটা কাম কৰিব পাৰা এনেকৈ ক্ৰস কৰি দিবা বজ্ৰ পূৰণ তো 3 লগত আমি যদি √3 পূৰণ কৰো কি হ'ব √3 হ'ব প্লাস আকৌ 2 আছে 3 তলত 1 আছে গতিকে 1 ৰ লগত যদি 2 কৰো 2 হ'ব বা যেহেতু √3 লহাগুটো মিলিছে গতিকে যদি লহাগুটো মিলি যায় সেই সংখ্যাটোৰ ওপৰত যেটো সংখ্যা থাকে আমি সেই সংখ্যাটো বহুৱাই দিলে হৈ যাব তলতো চোৱা যেহেতু একেই গতিকে আমি একেই পাম ইয়াতো আমি লহাগু পাম √3 আৰু ওপৰত 3 √3 হ'ব কাৰণ 3 √3 এনেকৈ পূৰণ হৈ যাব +2 আছে আৰু তলত 1 আছে 2 * 1 মানে কি হ'ব 2 হ'ব এতিয়া চোৱাচোন আমি কি কৰিব পাৰো চোৱা ইয়াত আমি দুটা ভাগ পাইছো ওপৰতো পাইছো √3 আকৌ তলতো পাইছো কিমান √3 মানে ইয়াৰ হৰ √3 ইয়াৰ হৰ কি √3 গতিকে এই √3 টো √3 আমি কি কৰিব পাৰো কাটি দিব পাৰো ঠিক আছে যেতিয়া কাটি দিলো ইয়াত থাকিলে 3 √3 + 2 থাকিলে আকৌ তলত থাকিলে 3 √3 + 2 থাকিলে চোৱাচোন
ওপৰতো চোৱা 3√3 + 2 3√3 + 2 মানে একেই আছে গতিকে যেতিয়া একেই থাকিব আমি সদায় কি কৰিব পাৰোঁ ওপৰৰ তলে যেতিয়া মিলিব কাটি দিব পাৰোঁ মানে অৰ্থাৎ কিমান বাৰ যাব 1 বাৰ যাব এবাৰ যাব এইটো এবাৰ যাব অৰ্থাৎ আমি এনসাৰটো কি পালোঁ 1 পালোঁ বুজি পাইছা এইটো কাটি আমি 1 পালোঁ গতিকে এনসাৰটো কি হ'ব 1 অৰ্থাৎ আমি যদি কোৱেশ্চন নম্বৰ 1 অৰ 6 টো যদি আমি সমাধান কৰি কি পাম 1 পাম এই প্ৰশ্নটো তোমালোকৰ যদি আহে পৰীক্ষা 2 নম্বৰৰ কাৰণে আহিব পাৰে আৰু আহিলে এনেকৈ কৰি দিবা তোমালোকে 2 নম্বৰ পাই যাবা তো আশা কৰোঁ বুজি পাইছা আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত কোৱেশ্চন নম্বৰ 8.2 ৰ কোৱেশ্চন নম্বৰ 2 ৰ প্ৰশ্নখিনি মই লৈ আহিম গতিকে তেতিয়ালৈকে তোমালোকে আমাৰ লগতেই চেনেলটো সাবস্ক্ৰাইব কৰি থাকা আৰু যদি কোনোবা নতুনকৈ আহিছা সাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টো তোমালোকৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও পায়